এইটো আমাৰ ধুন ধুনটো আৰু এয়া বেটা আহি গ'ল তৰা পঢ়ি অ বেটা এইফালে টমাটৰ এটা গোন্ধাই আছে ধুনীয়া এইটো আমাৰ বেটা চক আজি ফাৰ্ষ্ট তৰাবি যোৱা বছৰৰ পৰা পঢ়ি আছে আৰু নহয় আজিৰ পৰা আৰম্ভ হৈছে ফাৰ্ষ্ট তৰাবি হয়নে প্ৰথম তৰাবি ইয়াৰ আগৰবাৰ পঢ়িছিলা তাৰ আগৰবাৰ পঢ়িছিলে হয় এয়া চাওক এতিয়া ৰোজা ধৰিবা নাই সেইটো কথা কৈ দিয়া আগত ঠিক আছে আপোনালোকক দেখাম বাৰু সেইখিনিক যেতিয়া উঠা হ'ব তেতিয়া লগতে খোৱা হ'ব আৰু এইটো এইটো হৈছে আপোনাৰ কালাৰ মানে আৰ্টিষ্ট মানুহ যে সেইকাৰণে কালাৰটো থাকিবই আৰু হয় নাই এইফালে চোৱা এবাৰ ধুনু এই কাকাক চালাম দি দিয়া এইটো আমাৰ ধুন ধুনটো আমাৰ ধুন ধুনটো চোৱা আকৌ ধুন ধুন এইফালে চালাম দি দিয়া কাকাক চালাম আলাইকুম ঠিক আছে চাই যাব তেতিয়াহ'লে ভিডিঅ'টো কৈ দিয়া আপোনালোকে ভিডিঅ'টো চাই যাব দে বেটা উঠিলে বেটা মজুলিলে যাবলৈ ওলাইছে আৰু আপোনালোকৰ ৰেচিপি দি নাথাকো আৰু সাধাৰণভাৱে যিখিনি বনাওঁ সেইখিনি দিম গোটেই যে যিমানখিনি বনাইছো চব যে দিব লাগিব আমাৰ এতিয়া বৰ্তমান চবৰে আছে মানে আমাক চবৰে থাকে বাৰু কিন্তু বেটা মানে আজি বেটা ভগাৰ আজি প্ৰথম ৰোজা হয় আগতেও ধৰে আহিছিলে মানে এনেকুৱা নহয় আৰু আধাকে ধৰে মানে দহটামান বজাত তাৰ মানে ভোক লাগে আৰু ভোক মানে যিটি কোৱা সেইবোৰ এইবাৰ ৰেচিপি এতিয়া কৰি নাথাকোঁ কিবা কিবি কৰি যাম আৰু আপোনালোকে দেখাই যাম যে ৰেচিপি ভিডিঅ' দিম কিবা দিম সেইবোৰ নহয় আগৰ আপোনালোকে চাব পাৰে আগৰ ৰোজা মাহৰো মই একো তেনেকুৱা দেখুওৱা নাই যোনবোৰ মানে দেখাব নালাগে আৰু তেনেকুৱা সকলোৱে কি কম আপোনালোকক বুজি পাইছে সেইকাৰণে সৰু সুৰা কিবা কিবি বনাই থাকিম আৰু আপোনালোকক দেখাই থাকিম আৰু যোনটো সাধাৰণভাৱে সকলোৱে বনাব খাব পাৰিব এনেকুৱা ধৰণৰ ৰেচিপি দিবলৈ চেষ্টা কৰিম আৰু মোৰ আলহীয়ে দিছে নাই এটা এটাকৈ আলি আহি আছে আৰু ৰোজা মাহত চাওক এইটো চোৱা আকৌ গাখীৰ লৈ থৈ দিছিলোঁ আৰু কি কি কৰিলে দিছে নাই আজি লোৱা হৈছিলে এইটোত আধা লিটাৰ আৰু চাওকচোন কি কৰিব মন যায় বাৰু ভিতৰৰ পৰা আহি এইটো ঘটনা এনেকুৱা কৰে নি ধুন ধুন হা এনেকুৱা কাম কৰে ক'ত বহি আছে হয় আকৌ ৰোজা মাহত চাওকচোন কিমান গাখীৰ দৰকাৰ হয় সেইখিনি নিশা খাবলৈ কাৰণে আপোনাৰ এনেকুৱা মাৰিব মন যায় নহয় এনেকুৱা মাৰিব মন যায় সঁচাকে এনেকুৱা লাগে বাৰু এতিয়া এইটো মাহত এনেকুৱা গাখীৰ যদি পেলোৱা হয় মোৰে ভুল এইদৰে থৈ দিলোঁ নাই হা নহয় সেইখিনিকা ভিডিঅ' বনাবলৈ মানে মন নাযায় এতিয়া মেলি লওঁ বুলি আহিছোঁ আজি বতৰটো চাওকচোন ইমান ধুনীয়া বতৰ কৰিছে ৰ'ব মেক কেমেৰা কৰি দেখাই আছে দেই ইমান ধুনীয়া বতৰ চাওক কিমান ধুনীয়া বতাহ মাৰি আছে মিহি মিহিকে আমাৰ চৰাই মাত নহয় দেই আমাৰ কুকুৰা মাতহে শুনিবলৈ পাব বতাহ মাৰি আছে মিহি মিহিকে ভাল লাগিব আজি ৰোজাটো ধৰি এয়া আমাৰ ফুলবোৰ চাওক অকণমান দেখাই দিছোঁ এইটো আমাৰ মেইন ৰাস্তাটো এইটো আমাৰ ঘৰটো দেখাম বাৰু বহুতে কমেণ্টত লিখি দেখাবৰ কাৰণে দেখাম আৰু মই কিউ এন এ ভিডিঅ' দিব পৰা নাই দিম আগত এতিয়া মই গামোচাখিনি মেলি লওঁ
গাখীৰ চাকি পেলাই লৈ প্ৰথম ৰোজাৰ দিনা গাখীৰ চাকি পেলাই মেলি আজৰি দেখাই আছো আজান দিয়াই নাই কিন্তু যাবলৈ একদম পুৰা ৰেডি হৈ আছে চেহেৰাটো নুৰাণী চেহেৰা আহি গৈছে ৰোজা এদিন ধৰি ভাল লাগিব হয় নহয় চাওক এয়া চাওক কিমানখিনি কাপোৰ মেলা হ'ল কিন্তু আপোনালোকে দেখুৱা নহ'লে আৰু কিমানো চাই থাকিব কাপোৰ মেলা এয়া চাওক তিনিডাল ৰছী পূৰা ফুল্টি হৈ গ'লগৈ কাপোৰ হেৰি কৰিছে এখন এখন মই ভিতৰলৈ দি দিওঁ থাকক ইয়াতে মই কিবা এটা লৈ লওঁ এনেকৈ চিঞৰিছে দেখিছে ধুনীয়া কান্দ শুনিছে না এতিয়া মান ধুনীয়া চিঙিছোঁ দেই মান ধুনীয়া দি এটা কিবা এটা ৰেচিপি হৈ যাব আপোনালোকক দেখাইছোঁ আৰু থাম্বনেইল দেখিতো গম পাইছেই এই তেনেকুৱা ধৰণৰ সকলোৱে বনাই খাব পৰা ৰেচিপি শ্বেয়াৰ কৰি থাকিম আপোনালোকে চাই থাকিব আৰু কিমান ধুনীয়া হৈ আছে দেখিছেনে এয়া চাওক বুটলি মেলি লৈ ল'লোঁ আৰু সকলো বুটলে দেখা নাই এইফালে মই লৈছোঁ আপোনাৰ মানিমুনি আৰু টেঙেচি শাকটো যোনটো হয় সেইটো অকণমান অকণমান পালোঁ আৰু তাকে লৈ লৈছোঁ বুটলি আৰু এইফালে চাওক এয়া হৈছে মানধনীয়া কমকৈ পালোঁ আৰু ছয় সাতটামান আপোনাৰ মই আমলখি লৈ লৈছোঁ এয়া চাওক আৰু ইয়াতে মই কি এড কৰিম আপোনালোকে চাই যাব আৰু এতিয়া গম পাব আৰু এয়া চাওক মানিমুনিখিনি ভালকৈ ধুই ল'লোঁ আৰু এইখিনি ভালকৈ ধুই ল'লোঁ আৰু অকণমান পালোঁ তাতে মই মিলাই দিম আৰু আৰু এইফালে মই লৈ লৈছোঁ নহৰু নহৰুখিনি ভালকৈ গুচাই মিলাই ল'লোঁ আৰু এতিয়া মই অকণমান কাটি ল'মগৈ কাটি ল'লে আপোনাৰ এতিয়া মিক্সাৰ বাতিও দি দিলে সোনকালে গুৰি হৈ যাব সেইকাৰণে মই কাটি লৈছোঁ আগত অকণ টুকুৰ টুকুৰা টুকুৰি কৰি লৈছোঁ আপোনালোকে এনেদৰে টুকুৰা কৰি ল'লে সোনকালে হৈ যাব আৰু সেইকাৰণে মই কৰি লোৱা দেখাই দিছোঁ আপোনালোকক এয়া চাওক মানধনীয়া পাতখিনি মানধনীয়া বুলি কওঁ আমি আৰু বেলেগে বেলেগ বেলেগ নাম দি কয় মই যিটো কওঁ আমাৰ এইফালে মানধনীয়া কয় সেইকাৰণে আপোনালোকক কৈ দিছোঁ আৰু আপোনালোকে ক'বা দেই আপোনালোকে মানধনীয়া কয় নে বেলেগ কিবা কয় আৰু এইফালে মই দিছোঁ বুট বুট ভাজিবৰ কাৰণে থৈ দিছোঁ তাৰে বুট দুই মুঠি বা এমুঠি লৈ ল'ম আৰু এনেদৰে বুট কাবুলি বুট লৈছোঁ কাবুলি বুট মই লৈ লৈছোঁ দুই মুঠি আৰু ইয়াতে মই এয়া চাওক এইখিনি এড কৰি দিছোঁ আৰু ইয়াতে মই নহৰুখিনি দিম আৰু আপোনালোকে যদি ইচ্ছা কৰে ইয়াতে আদা দিব পাৰে আৰু এয়া মই দি দিছোঁ আপোনাৰ জলকীয়া দুটা জলকীয়া আপোনালোকে যদি জ্বলাটো বেছি খাম বুলি হয় জলকীয়া সৰহকৈ দিব মই দুটা দিছোঁ আৰু এইফালে মই টুকুৰা টুকুৰাকৈ কাটি লৈছোঁ আপোনাৰ আমলখি আমলখিটো আপোনালোকে এনেকৈ টুকুৰা টুকুৰাকৈ কাটিলে সোনকালে হ'ব আৰু মিক্সাৰটো গুড়ি কৰাত সহজ হ'ব সেইকাৰণে আৰু এইফালে মই অকণমান নিমখ দি দিম এয়া চাওক নিমখটো আপোনালোকে নিজৰ আন্দাজ মতে দিব মই কিমানটো বাতিত ইমানটোৰ কাৰণে আপোনাৰ মই দিছোঁ এক চামুচ নিমখ এয়া চাওক নিমখ এক চামুচ দি দিছোঁ আৰু এতিয়াতো ৰোজা আমাৰ সোৱাদ চোৱাদ কৰিবলগীয়া নহয় সেইবাবে এটা আন্দাজত দি দিছোঁ আৰু জোখৰ হৈ যাব এয়া চাওক ৰেডি হৈ গ'লগৈ আপোনাৰ পেষ্টটো দিছেনে কিমানটো ধুনীয়া হৈছে অকণমান পানী এড কৰিছিলোঁ দেই পানী এড নকৰা নহয় নহ'লে মিক্সাৰটো আকৌ বাতিটো নুঘূৰিব পাৰে নহয় সেইবাবে এয়া চাওক আৰু এতিয়া মই বাতিটোত ভৰাই ল'ম আৰু টেষ্টি টেষ্টি বুটৰ চাটনি আপোনালোকে এনেদৰে ৰোজামান বনাই খাব পাৰিব পকৰীৰ লগত মই পকৰীৰ লগত খাবৰ কাৰণে বনাইছোঁ আৰু এয়া চাওক আপোনালোকক খোৱা মেলা দেখাই নাথাকোঁ আৰু কিন্তু ধুনীয়াকৈ কিমানটো ডাঠ হৈছে সেইটো দেখাই দিলোঁ বুটৰ চাটনি আপোনালোকে এনেদৰে বনাই খাই চাবচোন বাৰু বহুত বেছি ধুনীয়া হয় আৰু টেষ্টো হয় খাবলৈ এতিয়া একেবাৰে আপোনালোকক লগ পাইছোঁ চাৰে নটা বাজি গ'লগৈ ইফতাৰ কৰা মেলা হৈ গ'ল যোনজনে আমাৰ সকলোৱে ওলাই হৈ গ'ল মিষ্টাৰ আহি নাপালেহি মিষ্টাৰ খালেহি বাৰু এতিয়া আহি পালেহি খালে মেলিলে আৰু আমি কটা গ'লি তাৰবিলে তাৰপৰা আহি পোৱাহি নাই পাবহি তাৰপিছত আপোনালোকে দেখাম নেক্সট ভিডিঅ'ত তাক আৰু আজি ভিডিঅ'ত ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'ত চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিলে নাপাৰিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ এনেকুৱা ধৰণে আপোনাৰ ভিডিঅ' অকণ অকণকৈ দেখাই যাম আৰু ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম যদি এপাৰ দিবলৈ চেষ্টা কৰিম